নিশ্চয়কৈ এতিয়া ৰাজ্যত নেৰানেপৰা বৰষুণ আৰু তাৰ মাজতে এতিয়া বিধ্বস্ত ৰাজপথে এতিয়া জলাকলা খুৱাইছে সৰ্বসাধাৰণ লোকক আৰু মই বৰ্তমান উপস্থিত আছো দুই নং বহিগত আৰু মোৰ সহযোগীক পুনৰ পোনপ্ৰথমে দেখুৱাবলৈ কৈছোঁ এটা বিধ্বস্ত ৰাজপথ আচলতে ৰাস্তা আচলতে তিনিখন গাঁৱৰ আচলতে সংযোগী মূল পথটো হৈছে এনে অৱস্থা আৰু এনে অৱস্থা দেখি এতিয়া কাণখাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ আৰু ইতিমধ্যে এই ৰাস্তাতে অহা যোৱা কৰে স্কুলৰ ছাত্ৰ ছাত্ৰীকে ধৰি বিভিন্ন কৰ্মক্ষেত্ৰলৈ যোৱা লোকসকলে এই ৰাস্তাতে নিতৌ অহা যোৱা কৰিব লাগে আৰু যি ৰাস্তা আচলতে ৰাস্তা নহয় যেন এক গো বাটলে পৰিণত হৈছে এই যি ৰাস্তাটো প্ৰায় তিনিৰ পৰা চাৰি হাজাৰ লোকৰ বসতিপূৰ্ণ এই অঞ্চলটোত ইতিমধ্যে সেই ৰাস্তাৰ যি নিৰ্মাণৰ বাবে স্থানীয় বিধায়ক তথা মন্ত্ৰী অতুল বৰাক তেওঁলোকে দুবছৰৰ পূৰ্বে এখন আহ যি পত্ৰৰ যোগেদি তেওঁলোকে আহ্বান জনাইছিল আৰু সেই পত্ৰখন মন্ত্ৰী অতুল বৰাই আহ লোক নিৰ্মাণ বিভাগৰ লৈ হস্তান্তৰ কৰিছিল তাৰ পিছতো কিন্তু এতিয়ালৈকে গুৰুত্ব প্ৰদান কৰা নাই লোক নিৰ্মাণ বিভাগে আৰু মোৰ লগত স্থানীয় কি কব ৰাস্তাৰ অসুবিধা যথেষ্টখিনি আমাৰ এই দৈনং বৈকোৱা ৰাস্তাটো যথেষ্ট খিনি মানে অসুবিধাত পৰি আছে আৰু বোকা বৰষুণ নেৰানেপেৰাক দি আছে আৰু চোতালে চোতালে ধান মাৰি তোৱা আছে গাড়ী ঘোৰা নচলে আনিব পৰা নাই গতিকে বহুতখিনি অসুবিধাত পৰি আছো আমি আপোনালোকে মন্ত্ৰী মহোদয়ক আপোনালোকে আহ্বান জনাইছিলো ৰাস্তাটো নিৰ্মাণ কৰিব কাৰণে কি হৈ আছে জনাইছিলো কৰ্তৃপক্ষই কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই আৰু যিসমূহ ৰাইজ আছে আচলতে বেমাৰ আজাৰ হলে আচলতে বহুত অসুবিধাৰ সন্মুখীন হবলগীয়া হয় এই বাট পথৰ বাবে আহ স্থানীয় যুৱক আছে আহ কি কবা এই ক্ষেত্ৰত ৰাস্তাটোৰ বিষয়ে এতিয়াই কম যে আজিলৈকে মন্ত্ৰী অতুল বৰা ডাঙৰীয়াই বনাই নিদিলে ৰাস্তাটো আৰু লৰা ছোৱালী স্কুল যাবলৈ বহুত অসুবিধা পাইছে সেইকাৰণে মই মন্ত্ৰী অতুল বৰা ডাঙৰীয়াক ৰাস্তাটো বনাবলৈ অনুৰোধ জনালোঁ আৰু তাৰপিছত বহুতখিনি অসুবিধা হৈছে এতিয়া ধান কাটিত হৈছে ৰাস্তাখিনি একদম পূৰা বোকা পানী হৈ আছে যাবলৈ পূৰা অসুবিধা হৈ আছে গাড়ী ঘোঁৰা নচলে এইখিনিয়ে হয় নিশ্চয়কৈ আচলতে তেওঁলোকৰ অভিযোগ আচলতে মন্ত্ৰী অতুল বৰাই আচলতে পুনৰ গুৰুত্ব প্ৰদান কৰক আৰু এই ৰাস্তাটোৰ ওপৰত আৰু ৰাস্তাটো গুৰুত্ব প্ৰদান কৰাৰ পিছতে এই ৰাস্তাটো আচলতে নিৰ্মাণ কৰিলে ৰাইজৰ বহুখিনি সুবিধা হ'ব বুলি তেওঁলোকে জনাইছে আৰু এইখনে আচলতে মন্ত্ৰী অতুল বৰাই যি যি তেওঁৰ যি স্বাক্ষৰিত যিখন আবেদন সেই আবেদনখন তেওঁ বিভাগলৈ তেওঁলোকে গুৰুত্ব প্ৰদান কৰা নাই এই ক্ষেত্ৰত স্থানীয় মই তেওঁলোকৰ পৰা আকৌ আপোনালোকৰ যিটো ৰাস্তা আপোনালোকে আবেদন কৰিছিল কোনোবা বিষয়ে ৰাস্তাটোলৈ চাবলৈ আহিছিলে নাই প্ৰথমতে পোনপ্ৰথমে আপোনালোকক সময় মাধ্যমত ধন্যবাদ জনাইছো প্ৰচাৰ কৰি দিবৰ কাৰণে আমাৰ দুবছৰ মাহ হ'ল বৰ্তমানলৈকে আহ কোনো বিভাগে কৰ্তৃপক্ষ হোৱা নাই চাবলৈ আৰু আমি সন্মানীয় আমাৰ বিধায়কে আমাৰ কেবিনেট মিনিষ্টাৰ তেখেতে চাইনটো কৈ দিছে কিন্তু বিভাগীয় কৰ্তৃপক্ষ কিন্তু পি ডব্লিউ পালৰ পৰা কিন্তু চাবলৈ অহা নাই আজি পৰ্যন্তলৈকে যিহেতু আমি বোকা ভুক্তভোগী আমিয়ে গম পাইছোঁ যে যিহেতু ৰাস্তাৰ যি অৱস্থা আমি সৰুৰে পৰা পাই আহিছোঁ আপোনালোকে দেখিছেই আপোনালোকে আজি প্ৰচাৰ কৰি দিব আমি বিশ্বাস ৰাখিছোঁ আপোনালোকে আপোনালোকৰ যোগেদি যে বিভাগীয় কৰ্তৃপক্ষ চাবলৈ আহিব বুলি আশা ৰাখিছো আৰু বিধায়ক মহোদয় তথা অসমৰ কেবিনেট মিনিষ্টাৰ এই ক্ষেত্ৰত গুৰুত্ব দিব বুলি মই আশা ৰাখিছো নিশ্চয়কৈ আচলতে বিভাগীয় কৰ্তৃপক্ষই খুব সোনকালে আচলতে যদি এই ৰাস্তাটোৰ ওপৰত যদি গুৰুত্ব প্ৰদান কৰে তেতিয়া হলে ইয়াৰ যি সৰ্বসাধাৰণ লোক আছে তেওঁলোকৰ যথেষ্টখিনি সুবিধা হ'ব বুলি তেওঁলোকে জানিব দিছে